নমস্কাৰ, মই অপূৰ্ব আপোনাক সকলোকে স্বাগতম জনাইছোঁ পুৱাৰ সম্ভাষণ জনাই আজি আৰম্ভ কৰিছোঁ দিনটোৰ ৰাশিফল। আজি হ'ল 2024 5 এপ্ৰিল শুক্ৰবাৰ, অসমীয়া লেখেৰে আজি 22 চ'ত কৃষ্ণা একাদশী। আৰু আজি যদি কোনো শিশুৰ জন্ম হয় তেওঁলোকৰ ৰাশি হ'ব কুম্ভ ৰাশি। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক অনুৰোধ, যদি আপোনালোকে ফেচবুকত চাইছে মোৰ এই ভিডিঅ' তেনেহ'লে আপুনি ফেচবুক পেজটো ফ'ল' কৰিব নাপাহৰিব, আৰু ইউটিউবত যদি চাইছে তেনেহ'লে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজি আপোনালোকক জনাব বিচাৰিছোঁ যে 12টা ৰাশিৰ ভিতৰত কাৰ কথা কোনটো ৰাশিৰ কেনেকুৱা যাব, গতিকে ভিডিঅ'টো শেষলৈ চাব। প্ৰথমে আপোনালোকক জনাব বিচাৰিছোঁ যে যিসকলৰ মেঘ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজি দিনটো খুব এটা পজিটিভ নাথাকিব, তথাপি অলপ চেষ্টা কৰিলে দিনটো শুভ হ'ব। আৰু আৰ্থিক দিশটো তেওঁলোকৰ ক্ষেত্ৰত আজি কোনোবা মানুহে হঠাৎ তেওঁলোকৰ আৰ্থিক দিশটো লোকচান কৰাৰ সম্ভাৱনা থাকিব পাৰে, গতিকে সেই ক্ষেত্ৰত অলপ সাৱধান হ'ব লাগিব। কাৰণ বন্ধুবৰ্গৰ পৰা আৰম্ভ কৰি কোনোবাই যদি ধাৰ ইন বিচাৰে তেওঁলোকে অলপ সাৱধান হ'লে ভাল। দ্বিতীয়তে যিসকলৰ বিষ ৰাখি জাতক জাতিকা, তেওঁলোকৰ বিষ ৰাখি জাতক জাতিকাসকলৰ আজি দিনটো অলপ আকৌ সমস্যাৰ সৃষ্টি হয়। তেওঁলোকে প্ৰয়োজনতকৈ ঘৰৰ দায়িত্ববোৰ খুব বেছি ল'বলগীয়া হ'ব পাৰে আজি, সেয়েহে বিষ ৰাখি জাতক জাতিকাসকলৰ ক্ষেত্ৰতো আজি বৰ শুভ নহয়। আৰু তাৰপিছত জনাব বিচাৰিছোঁ যিসকলৰ মিথুন ৰাখি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজি দিনটোত পজিটিভ আছে, তেওঁলোকৰ যিকোনো কাম শুভাৰম্ভ নতুন কাম শুভাৰম্ভ কৰিব পাৰে, তেওঁলোকৰ কাৰণে আজি দিনটো খুব ভাল পজিটিভ হয়। গতিকে আজি দিনটো তেওঁলোকে যি কাম নকৰক বা যিফালৰ পৰাই হাত নিদিয়ক, তেওঁলোকৰ ক্ষেত্ৰত খুব ভাল এটা ইম্পেক্ট পৰিব। গতিকে মিথুন ৰাখি জাতক জাতিকাসকলৰ কাৰণে আজি দিনটো শুভ হ'ব। যিসকলে কৰ্কট ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজি দিনটো ঠিক তেনেকৈ যাব, ভাল হ'ব। তেওঁলোকে খুব বেলেঞ্চ কৰি ৰাখিব পাৰিব আজি দিনটো, আৰু তেওঁলোকৰ আৰ্থিক দিশৰ পৰা আৰম্ভ কৰি কৰ্মস্থানলৈকে সকলো ক্ষেত্ৰতে তেওঁলোকৰ আজি দিনটো পজিটিভ ইম্পেক্ট পৰিব। গতিকে তেওঁলোকৰ ক্ষেত্ৰত কৰ্কট ৰাশিৰ ক্ষেত্ৰত আজি দিনটো ঠিক ঠাক যাব, এটা ভাল যাব। যিসকলৰ সিংহ ৰাশি জাতক জাতিকাসকলৰ মনত এটা দুৰন্ত ইচ্ছা থাকিব আজি দিনটো, জীৱনৰ যিকোনো কাম সমস্যা সমাধান কৰিব পাৰিম বুলি তেওঁলোকৰ সেই মনোভাৱৰ কাৰণে বহু কাম আজি সফল হৈ উঠিব, গতিকে তেওঁলোকৰ ক্ষেত্ৰত পজিটিভ ইম্পেক্ট থাকিব। যিসকলৰ কন্যা ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত যদি মই কওঁ, তেনেহ'লে তেওঁলোকে আজি খুব বেছি কষ্ট কৰিব লাগিব জীৱনত, আৰু এনেকুৱা হয় যদি আজি কিবা এটা শুভাৰম্ভ কৰিব লৈছে তেওঁলোকে আজি খুব পাগলত পৰিব, গতিকে তেওঁলোকৰ ক্ষেত্ৰত আজি বৰ শুভ নহ'ব, তেওঁলোকে অলপ প্ৰয়োজনতকৈ বেছি কষ্ট কৰিব লাগিব আজি দিনটো। যিসকলৰ তুলা ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজিও তেওঁলোকৰ ক্ষেত্ৰত বৰ টেনশ্যনত থাকিব, তেওঁলোকৰ সিদ্ধান্তবিলাক ৰাইট ডিচিশ্যন ল'ব পৰাকৈ তেওঁলোকৰ মনত নাথাকে, অৰ্থাৎ তেওঁলোকে কোনোবা মানুহৰ যদি সহায় ল'ব পাৰে ভাল হ'ব, অন্যথা তেওঁলোকৰ ক্ষেত্ৰতো আজি বৰ শুভ নাথাকে। যিসকলৰ বৃশ্চিক ৰাশিৰ ক্ষেত্ৰত যদি মই কওঁ, তেওঁলোকৰ ক্ষেত্ৰত আজি মনটো দুৱেলিটি থাকিব, তেওঁলোকৰ কিন্তু আৰ্থিক দিশটো অলপ ভাল থাকিব, অৰ্থাৎ তেওঁলোকে পইচা পাতি ক'ত খৰচ কৰে সেই কথাত আজি যদি মন ৰাখিব পাৰে, তো তেনেহ'লে আৰ্থিক দিশটো খুব উন্নত হ'ব। আৰু যদি ইনভেষ্ট কৰিব বিচাৰিছে কোনোবা স্থানত, তেনেহ'লে তেওঁলোকৰ কাৰণে আজি পইচা পোৱাৰ যোগ থাকে, অৰ্থাৎ ইনভেষ্ট কৰিলে আজি লাভ হ'ব। যিসকলৰ ধনুৰাশি জাতকসকলৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰতে আজি ক্ষেত্ৰত নেগেটিভ হোৱাৰ সম্ভাৱনা আছে, তেওঁলোকে যি বিচাৰে মনৰ ফালৰ পৰা যি বিচাৰে তেওঁলোকৰ ক্ষেত্ৰত কিন্তু পূৰ পজিটিভ নাথাকিব। সম্বন্ধৰ ক্ষেত্ৰত তেওঁলোকৰ ডিষ্টাৰ্বেঞ্চ আহিব, অৰ্থাৎ যদি কোনো প্ৰেমী প্ৰেমিকাই হওক পতি পত্নীয়ে হওক, তেওঁলোকৰ মাজত বৰ সম্ভাৱনা মানে ভাল নাথাকিব। যিসকলৰ মকৰ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত যদি মই কওঁ, তেনেহ'লে তেওঁলোকৰ ক্ষেত্ৰত আজি খুব ধুনীয়া এটা পজিটিভ স্থান আছে, গতিকে তেওঁলোকে কিবা এটা আৰম্ভণি কৰোঁ বুলি যদি ভাবে, তেনেহ'লে আজি দিনটো তেওঁলোকৰ কাৰণে খুব শুভ হ'ব। আৰু ইয়াৰ পিছত জনাব বিচাৰিছোঁ যিসকলৰ কুম্ভ ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজি কিন্তু তেওঁলোকে সিদ্ধান্তবিলাক ল'লে অলপ কোনোবা জ্যেষ্ঠজনৰ পৰা অলপ সহায় ল'বলৈ ভাল হ'ব, আৰু তেওঁলোকৰ অলপ ধৈৰ্য খুব বেছি প্ৰয়োজন আছে জীৱনত, আৰু ধৈৰ্য ধৰিব পাৰিলে জীৱনত আজি দিনটো তেওঁলোকৰ কাৰণে পজিটিভ হ'ব। কিন্তু এটা কথা মনত ৰাখিব, কোনোবা জ্যেষ্ঠজনৰ পৰা পৰামৰ্শ এটা ল'লে তেওঁলোকৰ কাৰণে পজিটিভ হ'ব। যিসকলে মীন ৰাশি জাতক জাতিকাসকলৰ ক্ষেত্ৰত আজি দিনটো খুব ধুনীয়া এটা দিন, কিন্তু তেওঁলোকে এলাহ ভাৱটো পৰিত্যাগ কৰিব লাগিব, আৰু কোনোবাই হঠাৎ তেওঁলোকক দিবলগীয়া বা কোনোবাই গিফ্ট কৰিব পাৰে বা নতুবা কোনোদিনে নভবা নিচিন্তাকৈ কিবা উপহাৰ পাব পাৰে, তেওঁলোকৰ কাৰণে আজি দিনটো তেনেকুৱা ধৰণে হৈ যাব। গতিকে আজি দিনটো আপোনালোকক ক'লোঁ যে 12টা ৰাশিৰ ভিতৰত কাৰ কেনেকৈ যাব, আৰু যিসকলৰ বেয়া দিন বুলি কৈছোঁ তেওঁলোকে আজি দিনটো বাদ কৰি কাইলৈ আৰম্ভ কৰিলে খুব বেছি ভাল হ'ব, আৰু গতিকে অলপ সাৱধান হ'লে ভাল হ'ব। আৰু আপোনালোকে যদি মোৰ এই পেজটো চাই আছে তেনেহ'লে ফ'ল' কৰিব নাপাহৰিব আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। থেংক ইউ।